Hi my loves, I'm Gitanjali and you are watching Ayushman Bhawa. Beginners Full Body Workout Series or Aji 10th day. Dekhile ami kiman progress korilu. Day 1 or pora 10th day. Mane 10 din already amar workout done. Life or ji kunu kamot jodi apunaluke eneke consistency maintain kore tetia hale সফল হোৱাৰ পৰা আপোনালোকক কোনেও বাধা দিব নোৱাৰে বিগিনাৰ্স ফুল বডি ওয়াৰ্কআউট সিৰিজ ষ্টাৰ্ট কৰিছিলো মই উইদাউট এনি ইকুইপমেন্ট মানে কোনো ইকুইপমেন্ট নোহোৱাকে ঘৰতে জিম নুজুৱাকে আপোনালোকে কেনেকে ওয়াৰ্কআউট কৰিব হেয়া ষ্টাৰ্ট কৰিছিলো তাৰ পিছত মই এড কৰিলো ইকুইপমেন্ট আৰু হেয়া আছিল ওয়াটাৰ বটল এই সিৰিজটো বনাইছো বিশেষকে বিগিনাৰ সকলৰ কাৰণে কোভিডৰ কাৰণে জিম যাব পৰা নাছিল তো জিম নুজুৱাকে আপোনালোকে ঘৰতে ওয়াৰ্কআউট কৰিব পাৰিব জাস্ট আপোনালোকক লাগিব ওয়াটাৰ বটল আৰু ওয়াটাৰ বটল আমাৰ সকলোৰে ঘৰত থাকে 1 লিটাৰ 750 ml নাইবা 500 ml যিকোনো সাইজৰ এটা বটল লৈ আপোনালোকে ওয়াৰ্কআউট আজি ষ্টাৰ্ট কৰি দিয়ক যোৱাকালি আমি কৰিছিলো কোৰ ওয়াৰ্কআউট মানে লোৱাৰ এপছ আপাৰ এপছ এণ্ড সাইডছ তাক মই টাৰ্গেট কৰিছিলো আজি আমি কৰিম শোল্ডাৰ আমাৰ কান্ধ দুখনৰ কাৰণে ওয়াৰ্কআউট কৰিম আৰু মই ইউজ কৰিম বটলছ তেন্তে বলক পলম নকৰাকে আমি ভিডিওটো ষ্টাৰ্ট কৰো
never saw it coming. I couldn't read the signs. I don't know why I let you in this time. I must be blind. I guess I couldn't trust you, 'cause all you did was lie. Oh no, I have to keep you off my mind. 'Cause of you, I'm wired up. I don't want you. It's time for you to go. Oh, you, I had enough. I don't want you. It's time for you to go. Highs and lows. वर्कआउट किटा কৰি কেনেকুৱা লাগিল মোক কমেন্ট সেকশনত জনাব আৰু কেনেকুৱা ভিডিও আপোনালোকে চাব বিচাৰিছে হেয়া জনাব মই ট্ৰাই কৰিম আমাৰ বডিৰ গুটে কিটা পাৰ্টৰ কাৰণে বেলেগ বেলেগকে वर्कआउट দেখাবলে এই वर्कआउट কেটাত মই কোনো ডাম্বেল ইউজ নকৰো নাইবা কোনো ইকুইপমেন্ট ইউজ নকৰো যি ঘৰত अवेलेबल নহয় সো ওয়াটাৰ বটল বহুত ইজিলি अवेलेबल হয় সেইকাৰণে মই ইউজ কৰিছো আপোনালোকে ইউজ কৰি চাব ভিডিওটো ভাল লাগিলে এটা থাম্বছ আপ দিব নাপাহৰিব আৰু যি সকল লোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে তেখেতসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলো মই গীতাঞ্জলি আজিৰ কাৰণে আপোনালোকৰ পৰা বিদায় লৈছো এটা নতুন টপিকৰ হৈতে আপোনালোকৰ মাজলৈ পুনৰ আহিম আপোনালোকলে সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি stay happy and stay healthy love you all